নিশ্চয় তো পুনৰ এবাৰ স্বাগতম জনাইছোঁ মোৰ আন এটা নতুন ভিডিঅ' লৈ তো বলক আজি আমি তাৰমানে কি কৰিম আপোনালোকে চাই লওক কি কৰিম আজিৰ ভিডিঅ'টোত তো আজি আমি কৰিম যে আপোনালোকৰ যিটো মোবাইলৰ ৰিংটন আছে আপোনালোকৰ যিটো মোবাইল কিনিছে ধৰি ললোঁ আপুনি ৰিয়েলমি কিনিছে ৰিয়েলমিৰ আগৰ পৰাই কিছুমান ৰিংটন থাকে যিবিলাক আপোনালোকৰ কিছুমান ভাল নালাগিবও পাৰে ভাল লাগিবও পাৰে তাৰমানে যাৰ ভাল নালাগে বা কিছুমানৰ ভাল লাগে তাৰে ভিতৰত তো ইয়াত যিবিলাক তাৰমানে এইটো মোৰ স্যামছাং যেটো হয় ইয়াত কি ডাউনলোড হৈছে তাৰমানে আগৰ পৰা আছিল মই কৈ দিওঁ ইয়াত এইটো আছিল বেসিক বেল তাৰপিছত বেসিক টুন ডিপ এইটো আছিল বিপ এইটো আছিল আৰু মই যি নতুনকৈ ডাউনলোড কৰিছোঁ এইটো হৈছে এইটো ডাউনলোড কৰিছোঁ আৰু নতুনকৈ ডাউনলোড কৰা আইফোন 7 আইফোন 8 প্লাছ মেৰে পাপা এইটো তাৰমানে মই এইটো ৰিংটন থৈ দিছিলোঁ আৰু আপোনাৰ তললৈকে আহিলে এইটো চেভ ইনষ্টলমেণ্ট এইকেইটা তাৰমানে মই ডাউনলোড কৰি থৈ দিছোঁ আপোনালোকক কেনেকৈ এইটো ডাউনলোড কৰিব পাৰিব এটা এপ্লিকেশ্যনেৰে আজি মই আপোনালোকক তাকে ক'ম বলক আমি এপ্লিকেশ্যনটো ডাইৰেক্ট অ'পেন কৰোঁগৈ তো আমি এপ্লিকেশ্যনটোলৈ আহি গ'লোঁ তো ইয়াত চাই লওক এইটো এপ্লিকেশ্যন হয় ডিছক্ৰিপশ্যনত আপুনি যাই এবাৰ চেক কৰক আপোনাক মই লিংকটো ডিছক্ৰিপশ্যনত দি দিম তো ইয়াত বহুত কিবাকিবি আছে ডিজে স্নেক মেগাটা ৰিডিম এনেকুৱাকৈ কিবাকিবি আছে আৰু আইফোন SMS অৰিজিনেল এইবিলাক বহুত মানে আছে আমি এইটো এতিয়া বৰ্তমান ডাউনলোড কৰিবলৈ চেষ্টা কৰিম এইটো তাৰমানে চেষ্টা মানে আপোনালোকক দেখুৱাই দিম মোৰ বহুতটা ডাউনলোড কৰা আছে মোক নালাগে কেনেকৈ ডাউনলোড কৰিব সেইটো আমি চাই লওঁ তো আমি এইটো মেৰে তো সবেৰা এইটো নিউ হিন্দী সংটোত ক্লিক কৰি দিলোঁ তাৰপিছত ইয়াত নেহা কক্কৰৰ গান হয় এইটো হয় তাৰপিছত আপুনি ডাউনলোড কৰি থ'ব পাৰে বা ৰিংটন কৰি থ'ব পাৰে তো আমি ৰিংটনটো ছেট কৰিবৰ কাৰণে আপুনি আপোনাৰ যিটো ইয়াত আছে ছেট ৰিংটন বুলি আহি আছে ইয়াত এইখিনি ছেট ৰিংটন যিখিনি আহি আছে তো ছেট ৰিংটনত ক্লিক কৰি দিয়ক ছেট ৰিংটনত ক্লিক কৰি দিলে তাৰপিছত আপুনি এছ ৰিংটনত ক্লিক কৰক ৰিংটনটো ক্লিক কৰি দিয়ক তাৰপিছত এইটো আপোনাৰ ৰিংটনটো ছেট হৈ যাব বা আপুনি ডাউনলোড কৰিও থ'ব পাৰে ডাউনলোডটোত ক্লিক কৰি কিন্তু মই ডাউনলোড নকৰোঁ মই ডাইৰেক্ট ছেট কৰি থৈ দিছোঁ ৰিংটনটো কাৰণ আপোনালোকক যিহেতু দেখুৱাব লাগিব মই আগতেই যিকেইটা মোৰ তাতে আছিল দেখাই দিছোঁ কিন্তু এতিয়া তাৰমানে মেৰা তো এইটো গান তাৰমানে আহি যাব তো অলপ টাইম ল'ব তেতিয়ালৈকে আমি অলপ টাইম ৱেইট কৰোঁ তো এতিয়া টোটেল 30 ছেকেণ্ডমান পিছত 20 ছেকেণ্ডমান হ'ল চাগে 20 ছেকেণ্ডমান পিছত আমি আহি গ'লোঁ তো ছেটিংছলৈ যাওঁ হৈছে নে নাই বা সেইটো ময়ো নাজানো তাৰমানে অলপ টাইমটো লয় সেইটো মই জানো অলপ টাইম লয়ে ৰিংটন ডেন্স চাউণ্ড ৰিংটনছ এইটো আহি আছে মেৰে তো চাৰে সবেৰে গানটো আহি আছে নিউ হিন্দী ছং তো এইটো গান নাছিল হ'লেও আহি গৈছে দেখা পাইছে আপুনি এনেকৈ ৰিংটন ছেট কৰিব পাৰিব আপোনাৰ মোবাইলটোতে এপটোৰ লিংক ডিছক্ৰিপশ্যনত আছে তো গাইজ আজিৰ ভিডিঅ'টো এইখিনিয়ে তো যদি গাইজ ভিডিঅ'টো ভাল লাগিল লাইক কৰিব কমেণ্ট কৰিব ছাবস্ক্ৰাইব কৰিব মোৰ ইউটিউব চেনেলটোক তাৰপিছত গাইজ মোৰ যিটো ইনষ্টাগ্ৰাম একাউণ্ট আছে সেইটোৰ লিংকটো আপোনালোকক ডিছক্ৰিপশ্যনত দি দিম প্লিজ মোক ফ'ল' কৰি দিব বাই বাই What you're given, that's how we live it. Don't be mad at the system, it's simply how we've existed.